নমস্কার, ষ্টুডিঅ'ত মই দীপশিখা আৰু আপোনালোকে চাই আছে TNL নিউজ। আজি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন আৰু 72 বছৰ বয়সত ভৰি দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিনৰ উপলক্ষে BTRৰ প্ৰধান প্ৰমোদ বৰুৱাই ফেচবুকৰ পোষ্টৰ যোগেদি প্ৰধানমন্ত্ৰী মোদীক শুভেচ্ছা জ্ঞাপন কৰিছে। এই মুহূৰ্তত জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ। আজি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন। 72 বছৰ বয়সত ভৰি দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মোদীৰ জন্মদিন উপলক্ষে এতিয়া দেশজুৰি উদযাপন প্ৰস্তুতি চলিছে। BTRৰ প্ৰধান প্ৰমোদ বৰুৱাইও প্ৰধানমন্ত্ৰী মোদীক জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰিলে আৰু ফেচবুক পোষ্টৰ যোগেদি মোদীক শুভেচ্ছা জ্ঞাপন কৰিলে BTRৰ প্ৰধান প্ৰমোদ বৰুৱাই। এই মুহূৰ্তত জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ। আজি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন। 72 বছৰ বয়সত ভৰি দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মোদীৰ জন্মদিন উপলক্ষে এতিয়া দেশজুৰি উদযাপন প্ৰস্তুতি চলিছে। BTRৰ প্ৰধান প্ৰমোদ বৰুৱাইও প্ৰধানমন্ত্ৰী মোদীক জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰিলে আৰু ফেচবুক পোষ্টৰ যোগেদি মোদীক শুভেচ্ছা জ্ঞাপন কৰিলে BTRৰ প্ৰধান প্ৰমোদ বৰুৱাই। জনাইছো সেই গুৰুত্বপূৰ্ণ খবৰটো। আজি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন। 72 বছৰ বয়সত ভৰি দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মোদীৰ জন্মদিন উপলক্ষে এতিয়া দেশজুৰি উদযাপন প্ৰস্তুতি চলিছে আৰু BTRৰ প্ৰধান প্ৰমোদ বৰুৱাইও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰিলে। ফেচবুক পোষ্টৰ যোগেদি প্ৰধানমন্ত্ৰী মোদীক শুভেচ্ছা জ্ঞাপন কৰিলে BTRৰ প্ৰধান প্ৰমোদ বৰুৱাই। জনাইছো সেই গুৰুত্বপূৰ্ণ খবৰটো। আজি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন। 72 বছৰ বয়সত ভৰি দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মোদীৰ জন্মদিন উপলক্ষে এতিয়া দেশজুৰি উদযাপন প্ৰস্তুতি চলিছে আৰু BTRৰ প্ৰধান প্ৰমোদ বৰুৱাইও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰিলে। ফেচবুক পোষ্টৰ যোগেদি প্ৰধানমন্ত্ৰী মোদীক শুভেচ্ছা জ্ঞাপন কৰিলে BTRৰ প্ৰধান প্ৰমোদ বৰুৱাই। জনাইছো সেই গুৰুত্বপূৰ্ণ খবৰটো। আজি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন। 72 বছৰ বয়সত ভৰি দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মোদীৰ জন্মদিন উপলক্ষে এতিয়া দেশজুৰি উদযাপন প্ৰস্তুতি চলিছে আৰু BTRৰ প্ৰধান প্ৰমোদ বৰুৱাইও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰিলে। ফেচবুক পোষ্টৰ যোগেদি প্ৰধানমন্ত্ৰী মোদীক শুভেচ্ছা জ্ঞাপন কৰিলে BTRৰ প্ৰধান প্ৰমোদ বৰুৱাই।